আপোনালোকে জানেনে বৰ্তমান অসম চৰকাৰৰ এটা নহয় দুটা নহয় চাৰিটা নতুন আঁচনি আহি আছে যদি আপুনি চৰকাৰী আঁচনি আবেদন কৰিব বিচাৰিছে তেন্তে এইটো ভিডিও আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব সেইকাৰণে আপুনি ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব আপোনালোকে জানেনে 2025 চনত বহু নতুন চৰকাৰী আঁচনি আহিব যি আপোনালোকৰ জীৱন সলনি কৰিব পাৰে এই ভিডিওটোত আমি জানিম 2025 ত কোন আঁচনি আহিব আৰু কেনেকৈ আবেদন কৰিব পাৰিব প্ৰতি বছৰে চৰকাৰে নতুন আঁচনি ঘোষণা কৰে যাতে সাধাৰণ মানুহৰ উন্নত হয় 2025 চনৰ এক বিশেষ বছৰ বহু আঁচনি কৃষক শিক্ষাৰ্থী গৰীব পৰিয়াল আৰু উদ্যোগ আৰম্ভ কৰিব বিচৰা লোকৰ বাবে এই আঁচনিসমূহ অসম চৰকাৰে আৰম্ভ কৰিবলৈ গৈ আছে আহক চাও কিমান নতুন আঁচনি আহিব সম্ভাৱনা আছে বৰ্তমান 2025 চনত প্ৰথম আঁচনিখনৰ নাম হ'ল কৃষক আঁচনি ফাৰ্মাৰ স্কিম পিএম কিষাণ নহয় এইখন বেলেগ স্কিম হয় কৃষক আঁচনি ফাৰ্মাৰ স্কিম হয় এইখনৰ নাম আৰু এইখন 2025 ত কৃষকৰ বাবে নতুন কৃষি সঁজুলি অনুদান আঁচনি ঘোষণা হ'ব পাৰে বৰ্তমান চৰকাৰে এই আঁচনিৰ বিষয়ে কাম কৰি আছে আৰু এই আঁচনিখনৰ কামখিনি সম্পূৰ্ণ হোৱাৰ লগে লগে এইখন লঞ্চ কৰা হ'ব আৰু আপোনালোকে ইয়াৰ সুবিধাখিনি লাভ কৰিব পাৰিব দুই নম্বৰ আঁচনিখনৰ নাম হ'ল শিক্ষা আঁচনি গৰীব ছাত্ৰ ছাত্ৰী সকলৰ বাবে বিনামূলীয়া শিক্ষাৰ বাবে আঁচনি আহিব পাৰে এই আঁচনিখনৰ নাম হ'ল এডুকেশ্যন স্কিম শিক্ষা আঁচনিৰ অধীনত দুখীয়া ছাত্ৰ ছাত্ৰী সকলে বিনামূলীয়াকৈ শিক্ষা লাভ কৰিব পাৰিব ইয়াৰ লগতে আৰু চৰকাৰে বহুখিনি সুবিধা প্ৰভাইড কৰিব দুখীয়া ছাত্ৰ ছাত্ৰী সকলৰ বাবে তিনি নম্বৰ যিখন আঁচনি হ'ল সেইখনৰ নাম হ'ল স্বাস্থ্য আঁচনি হেল্থ স্কিমৰ অধীনত আপুনি 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা লাভ কৰিব পাৰিব নতুন স্বাস্থ্য বীমা আঁচনি হ'ল আৰু এই আঁচনিখনত আবেদন কৰি আপুনি 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা লাভ কৰিব পাৰিব নতুন স্বাস্থ্য বীমা আঁচনি যি বছৰৰ 5 লাখ টকা পৰ্যন্ত কভাৰ কৰিব আপোনাৰ হেল্থ ইন্সুৰেন্স বা হেল্থ ইন্সুৰেন্স হিচাপত কভাৰ কৰিব 5 লাখ টকা পৰ্যন্ত ইয়াৰ লগতে আপোনালোকে আৰু বহুখিনি সুবিধা লাভ কৰিব পাৰিব বৰ্তমান চৰকাৰে আয়ুষ্মান কাৰ্ডৰ পাছত হেল্থ স্কিম নামৰ বেলেগ এখন আঁচনিৰ কাম কৰি আছে আৰু সেই আঁচনিখন অতি সোনকালে আৰম্ভ হ'ব 4 নম্বৰ যিখন আঁচনি আছে সেই আঁচনিখনৰ নাম হ'ল নতুন উদ্যোগ আঁচনি ষ্টাৰ্টআপ স্কিম এই স্কিমৰ জৰিয়তে এই আঁচনিৰ জৰিয়তে যুৱক যুৱতীসকলৰ বাবে নিজা ব্যৱসা আৰম্ভ কৰিবলৈ সহজ ঋণ আঁচনি চৰকাৰে যুৱক যুৱতীসকলে ব্যৱসা আৰম্ভ কৰিবলৈ বিশেষকৈ ঋণ হিচাপত টকাখিনি প্ৰদান কৰিব কিন্তু এতিয়ালৈকে উল্লেখ কৰা নাই যে আপোনালোকে কিমান টকা প্ৰদান কৰিব যুৱক যুৱতীসকলৰ বাবে কিমান টকা প্ৰভাইড কৰিব চৰকাৰে আৰু কেনেকৈ এই বিজনেছটো হ'ব বৰ্তমান এই নতুন উদ্যোগ আঁচনিৰ কাম চলি আছে আৰু ইয়াৰ আৰম্ভ অতি সোনকালে হ'ব বৰ্তমান কাম চলি আছে কাম সম্পূৰ্ণ হওঁতে আপোনালোকৰ বাবে এই নতুন আঁচনিখন আহিব আৰু এই আঁচনিখন অতি সোনকালে আৰম্ভ হ'ব বৰ্তমান এই আঁচনিখনৰ কিছুমান নতুন আপডেট আছে সেইকাৰণে মই আপোনাক যেতিয়া আৰম্ভ হ'ব সেই সময়ত ভিডিঅ' বনাই মই আপোনালোকক দেখুৱাম যে আপোনালোকে এই আঁচনিসমূহ কেনেকৈ আবেদন কৰিব পাৰিব কাৰণ এই আঁচনিসমূহ যিকোনো সময়ত আৰম্ভ হ'ব আৰু প্ৰথমবাৰে আপোনালোকে এইটো চেনেলত ভিডিঅ'টো পাই যাব যে আপোনালোকে এইসমূহ আঁচনি কেনেকৈ আবেদন কৰিব পাৰিব এতিয়া মেইন কথা হ'ল কেনেকৈ আবেদন কৰিব পাৰিব হয়তো এপ্লাই নতুন আঁচনি অহাৰ পিছত আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব লাগিব আৰু বৰ্তমান এই চাৰিখন আঁচনি চৰকাৰৰ ফালৰ পৰা নতুনকৈ উল্লেখ কৰা হৈছে এই আঁচনিখনৰ অফিচিয়েলি কাম বৰ্তমান আৰম্ভ হোৱা নাই যদি আৰম্ভ হৈছে তেন্তে অতি সোনকালে আপোনাৰ ওচৰত ৱেবছাইটটো আহিব আৰু ৱেবছাইটত গৈ আপুনি অনলাইন বা অফলাইন দুটা মেথডৰ জৰিয়তে আবেদন কৰিব পাৰিব অতি সোনকালে এই আঁচনিসমূহ আবেদন হ'ব যদি আপুনি আবেদন কৰিবলৈ অপেক্ষাত আছে তেন্তে অতি সোনকালে আপোনাৰ কেইখনমান নথিপত্ৰ সঠিক কৰি ৰাখক যদি কিবা শুধৰণি কৰিব লাগে তেন্তে অতি সোনকালে আপুনি কৰি ৰাখক কি নথিপত্ৰ লাগিব মই ইয়াত আপোনালোকক জনাই আছো আবেদন কৰাৰ সময়তে সমস্ত ডকুমেণ্ট ঠিক-ঠাক থাকিব লাগিব প্ৰথমখন ডকুমেণ্টছ হ'ল আধাৰ কাৰ্ড আপোনাৰ আধাৰ কাৰ্ডখন থাকিব লাগিব 2 নম্বৰ আপোনাৰ বেংক পাছপোৰ্ট থাকিব লাগিব বেংক ষ্টেটমেণ্ট থাকিব লাগিব 3 নম্বৰ আপোনাৰ ৰেচন কাৰ্ড থাকিব লাগিব ৰেচন কাৰ্ড যদিও আপোনাৰ ৰেচন কাৰ্ড নাই তেন্তে আপোনাৰ ভোটাৰ আইডি কাৰ্ড থাকিব লাগিব ইয়াৰ লগতে আপোনাৰ ইনকাম চাৰ্টিফিকেটখন অতি প্ৰয়োজনীয় নথিপত্ৰ এই চাৰিখন নথিপত্ৰ আপোনাৰ হাতত থাকিব লাগিব আৰু আপোনাৰ পাছপোৰ্ট সাইজ দুখন ফটোৰ প্ৰয়োজন হ'ব এই চাৰিখন আঁচনি অতি সোনকালে অসমত আৰম্ভ হ'ব যদি আপুনি এই চাৰিখন আঁচনিৰ বাবে অপেক্ষাত আছে তেন্তে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে আপোনালোকে এই চাৰিখন আঁচনি আৰম্ভ হোৱাৰ লগে লগে আপোনালোকে এইটো চেনেলত ভিডিঅ'টো চাই অতি সোনকালে আপোনালোকে আবেদন কৰিব পাৰে সো ফ্ৰেণ্ডছ আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে আপুনি যদি ইয়াৰ বিষয়ে প্ৰথম জানিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব 2025 আপোনাৰ বাবে উন্নতিৰ বছৰ হ'ব সাজু হওক আৰু সুযোগ লওক সেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব